ঐতিহাসিক বগীবিল দলং মুকলিৰ বাবে এতিয়া মাত্ৰ প্ৰধানমন্ত্ৰীৰ কাৰ্যকালৰ পৰা নিৰ্দিষ্ট তাৰিখ এটা দিয়ালৈহে অপেক্ষা। এই সুখবৰ দিলে মঙলবাৰে কেন্দ্ৰীয় ৰেল ৰাজ্যিক মন্ত্ৰী ৰাজেন গোহাঁই ঐতিহাসিক বগীবিল দলঙৰ ওপৰৰ পৰা। হয়, পুনৰ বগীবিল দলং পৰিদৰ্শন কেন্দ্ৰীয় ৰেল ৰাজ্যিক মন্ত্ৰী ৰাজেন গোহাঁই। প্ৰকল্পত নিয়োজিত বিষয়াৰ সৈতে দলঙৰ মাজভাগলৈ খোজেৰে গৈ নিৰীক্ষণ মন্ত্ৰীগৰাকীৰ। ইয়াৰ পাছতে সংবাদ মাধ্যমৰ আগত প্ৰকাশ, ডিচেম্বৰ মাহত হ'ব উদ্বোধন কৰিব দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে বগীবিল দলং। অৱশ্যে প্ৰধানমন্ত্ৰীৰ কাৰ্যালয়ে বৰ্তমান নিৰ্দিষ্ট তাৰিখ দিয়া নাই যদিও ডিচেম্বৰৰ মাজতে উদ্বোধন কৰিবহি দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে। বহু প্ৰত্যাশিত বগীবিল দলং নিৰীক্ষণৰ পাছতে তেওঁ ক'লে ইতিমধ্যে দলঙৰ 98% কাম সম্পূৰ্ণ হৈ উঠিল। নৱেম্বৰ মাহতে বাকী 2% কাম সম্পূৰ্ণ হ'ব। একেলগে ৰেল আৰু স্থলপথৰ শুভাৰম্ভ কৰি ৰাইজৰ বাবে মুকলি কৰি দিয়া হ'ব দলঙখন। ইতিমধ্যে ৰেলপথৰে পৰীক্ষামূলকভাৱে ঘণ্টাত 110 কিলোমিটাৰ গতিৰে ৰেল চলোৱাৰ লগতে CRSৰ টেষ্ট সম্পূৰ্ণ হৈ যোৱাৰ বিপৰীতে বৰ্তমান লোড টেষ্ট অব্যাহত আছে বুলিও কয়। দলং পৰিদৰ্শন কৰি তেওঁ লগতে বিভিন্ন সংগঠনেৰে নামাকৰণ সন্দৰ্ভত জনাই অহা দাবী সন্দৰ্ভত চৰকাৰে বিবেচনা কৰিব বুলি কয়। চাওক, 98% অলমষ্ট কমপ্লিট হৈ গৈছে। 2% আৰু অলপ এই অলপ চলপ জইণ্টছ আছে কিছুমান, আৰু কাৰ্পেটিঙৰ অলপ কাম আছে। 98% কাম হৈ গৈছে। ইতিমধ্যে CRS টেষ্টটো হৈ গ'ল, যিহেতুকে ৰেলৰ অলৰেডি ৰেল চলিলেও 110 কিলোমিটাৰ স্পীডতে চলিছে আৰু লোড টেষ্টিং হৈ আছে। এতিয়া বৰ্তমান কিমানটো লোড আমাৰ মেক্সিমাম লোড ল'ব পাৰে সেইটো হৈ আছে। গতিকে প্ৰায় সমাপ্ত হৈ গৈছে আৰু আমি ডিচেম্বৰত এখন মুকলি কৰিম বুলি আমি এটা ভাবিছোঁ। আৰু কিন্তু আমি ভাবিলেও নহ'ব, যিহেতুকে প্ৰাইম মিনিষ্টাৰ কেতিয়া সময় দিয়ে, ইতিমধ্যে আমি CRS হৈ যোৱাৰ পাছত প্ৰাইম মিনিষ্টাৰলৈ লিখা হৈছে হ'ব। প্ৰাইম মিনিষ্টাৰ যেতিয়া সময় দিয়ে তেতিয়া এইখন মুকলি কৰা হ'ব। ডিচেম্বৰৰ বিশেষ নিৰ্ধাৰণ কৰা হৈছে নেকি? ডিচেম্বৰৰ কোনো পাৰ্টিকুলাৰ দিন আমি ঠিক কৰা নাই, কিন্তু ডিচেম্বৰত যে এইখন মুকলি হ'ব তাত কোনো সন্দেহ নাই। আৰু ডিচেম্বৰতে এইখন আমি মুকলি কৰোঁ। নাই, নামৰ কথা এতিয়া কোনো ধৰণৰ আলোচনা কৰা নাই। কেন্দ্ৰীয় ৰেল ৰাজ্যিক মন্ত্ৰীগৰাকীৰ সৈতে ৰেলৱে উচ্চ পদস্থ বিষয়াসকলৰ লগতে স্থানীয় বিধায়ক প্ৰশান্ত ফুকনো উপস্থিত থাকে। প্ৰশান্ত ফুকনে শীঘ্ৰে অসমবাসীয়ে বগীবিল দলং উপহাৰ পাব বুলি জনোৱাৰ লগতে দলংখনৰ নামাকৰণ বাজপেয়ী সেতু কৰাৰ বাবে পুনৰবাৰ দাবী জনায়। আৰু 4.37 কিলোমিটাৰৰ এই ব্ৰিজখনৰ বাজপেয়ীজীৰ দিনত ইয়াৰ যিটো ব্ৰিজখন আজি অৰ্পণ কৰিছিল বাজপেয়ীজীয়ে কাম শুভাৰম্ভ কৰিছিল, আজি নিশ্চয় এইটো বহুত ঘাট প্ৰতিঘাট পাৰ হৈ আহি আজি ব্ৰিজখন আমাৰ সম্পূৰ্ণ হোৱাৰ পথত। আমি ভাবোঁ যে অতি সোনকালে আমাৰ হ'ব। আৰু ডিচেম্বৰ মাহত মই আপোনালোকক এছুৰেঞ্চ দিছোঁ, মই 24 আৱাৰ্ছ মই এখন চুপাৰভাইজন কৰিছোঁ যে আমি ডিচেম্বৰ মাহৰ ভিতৰত এই ব্ৰিজখন অৰ্পণ কৰি ৰাইজৰ বাবে আমি উৎসৰ্গিত কৰিম। নামক লৈ চৰকাৰে কি ধৰণৰ নাম দিয়ে ক'ব নোৱাৰোঁ। বিং এ লোকেল MLA, মইতো কৈছোঁ যে অটল বিহাৰী বাজপেয়ীজী অটল সেতু হিচাপে নাম ঘোষণা কৰিব লাগে। এইটো আগতেও কৈছোঁ আৰু আজিৰ ডেটতো পুনৰ কৈছোঁ যে এই ব্ৰিজখনৰ নামটো অটল সেতু হিচাপে ঘোষণা কৰিব লাগে।